টেলিভিশনৰ জনপ্ৰিয় ৰিয়েলিটি শ্ব সাৰে গামাপা সিংগিং সুপাৰষ্টাৰ 2005ৰ ৰানাৰ্ছ আপ বিনীত সিং পুনৰ এবাৰ সংবাদ চৰ্চালৈ আহিছে। অসমৰ দেৱজিৎ সাহাৰ হাতত পৰাজিত হোৱা বিনীত সিং, শেহতীয়াকৈ ইণ্ডিয়ান আইডল 13ৰ বাবে পুনৰ সংবাদ শীৰ্ষলৈ আহিছে বিনীত সিঙৰ নাম। যদিও ট্ৰফি দেৱজিৎ সাহাই জিকিছিল, কিন্তু দৰ্শকৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছিল বিনীত সিং। হিমেশ ৰেশমিয়াৰ আশীৰ্বাদত অক্ষয় কুমাৰ আৰু চলমান খানৰ ফিল্মত প্লেবেক ছিংগিঙৰ সুবিধা লাভ কৰিছিল বিনীত সিঙে। প্ৰেম ৰতন ধনপায়ো আৰু হুক্কাবাৰ আদিৰ দৰে গানত কণ্ঠ নিগৰোৱা বিনীতৰ জনপ্ৰিয়তা দিনে দিনে বৃদ্ধি পাই গৈছিল। লাইভ শ্ব আৰু ফিল্মত সংগীত পৰিৱেশন কৰি জনপ্ৰিয়তাৰ শীৰ্ষক উপনীত হোৱা বিনীত সিঙৰ কেৰিয়াৰ হঠাৎ স্তব্ধ হৈ পৰিছিল। এক সাক্ষাৎকাৰত বিনীত সিঙে কোৱা অনুসৰি সেই সময়ত তেওঁৰ ব্যস্ততা ইমানেই বৃদ্ধি পাইছিল যে পৰিয়ালৰ লোকৰ সৈতেও কথা পাতিবলৈ সময় হোৱা নাছিল। ইফালে জনপ্ৰিয়তা আৰু আনফালে নতুন নতুন অফাৰ লাভ কৰা বিনীতে বহুতো প্ৰজেক্ট মূল্যহীন বুলি ভাবিবলৈ লৈ সেইবোৰ প্ৰত্যাখ্যান কৰিছিল, যাৰ বাবে সফলতাৰ শীৰ্ষত থকা বিনীতৰ কেৰিয়াৰৰ মাজতেই স্তব্ধ হৈ পৰে। কিন্তু পুনৰবাৰ সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে বিনীত সিঙে। শেহতীয়াকৈ ইণ্ডিয়ান আইডল 13ৰ অডিশ্যন দিবলৈ আহে বিনীত সিং। হুক্কাবাৰ আৰু প্ৰেম ৰতন ধনপায়ৰ দৰে গীত উপহাৰ দিয়া বিনীত সিঙক দেখি আচৰিত হৈ পৰে ৰিয়েলিটি শ্ব'ৰ বিচাৰক হৈ থকা নেহা কক্কৰ। সফলতাৰ শীৰ্ষত থকা বিনীতে কিয় এইদৰে সংগীতৰ মহাৰণখনত অডিশ্যন দিবলগীয়া হ'ল? কেৰিয়াৰক লৈ থকা অহংকাৰ আৰু দাম্ভিকতাই পতন ঘটাইছিল নেকি বিনীতৰ সংগীতৰ যাদু? তাক লৈ এতিয়া সৰ্বত্ৰ চৰ্চা চলিছে। ইণ্ডিয়ান আইডলৰ অডিশ্যন মঞ্চত বিনীতক দেখা পাই আচৰিত হৈ পৰে বিচাৰক হিচাপে থকা গায়িকা নেহা কক্কৰ। বিনীতক নিজৰ ছিনিয়ৰ হিচাপে উল্লেখ কৰি বিচাৰক হিচাপে দায়িত্ব পালন কৰিবলৈ অস্বীকাৰ কৰে নেহা কক্কৰে। মোৰ পূৰ্বে এটা শ্ব'ত সংগীত পৰিৱেশন কৰা বিনীত এগৰাকী ছুপাৰষ্টাৰ, আজি অডিশ্যন দিবলৈ অহা আপোনাক মই কিদৰে জাজ কৰিম বুলি মন্তব্য কৰিলে নেহা কক্কৰে। মই আপোনাক জাজ কৰিব নোৱাৰোঁ। নেহাৰ এই প্ৰত্যুত্তৰত বিনীতা বিনম্ৰতাৰে কয় যে নিজৰ কষ্টৰ বলত নেহাই আজি এইখিনি পৰ্যায় পাইছেগৈ আৰু ইণ্ডিয়ান আইডল 13ৰ মঞ্চত নেহাই মোৰ বিচাৰক হিচাপে থকাটো মই বিচাৰোঁ। আৰু এই মুহূৰ্তত আমি কেইখনমান ফটোগ্ৰাফ দেখুৱাইছোঁ। এনেদৰে আচলতে এতিয়া হঠাৎ চৰ্চালৈ আহিছে বিনীত সিং আৰু বিনীত সিং নামৰ যিজন যুৱক, আচলতে তেওঁ দুৰ্ভাগ্য নে আচলতে তেওঁ দাম্ভিকতা বা তেওঁ অহংকাৰ, সেই লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। টেলিভিশ্যনৰ জনপ্ৰিয় ৰিয়েলিটি শ্ব' সাৰেগামাপাৰ ছিংগিং ছুপাৰষ্টাৰ 2005 ৰানাৰ্ছ আপ বিনীত সিং পুনৰ এবাৰ সংবাদ মাধ্যমৰ চৰ্চালৈ আহিছে। অসমৰ দেৱজিৎ সাহাৰ হাতত পৰাজিত হৈছিল বিনীত সিং। শেহতীয়াকৈ ইণ্ডিয়ান আইডল 13ৰ বাবে পুনৰ সংবাদ শীৰ্ষলৈ আহিছে বিনীত সিঙৰ নাম। যদিও ট্ৰফি দেৱজিৎ সাহাইহে জিকিছিল, কিন্তু দৰ্শকৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছিল সেই সময়ৰ বিনীত সিং। হিমেশ ৰেশমিয়াৰ আশীৰ্বাদত অক্ষয় কুমাৰ আৰু চলমান খানৰ ফিল্মতো প্লেবেক ছিংগিঙৰ সুবিধা লাভ কৰিছিল এইগৰাকী বিনীত সিং। আমি এই মুহূৰ্তত কেইখনমান ফটোগ্ৰাফ দেখুৱাই আছোঁ আৰু এনেদৰেই হঠাৎ চৰ্চালৈ আহিছে বিনীত সিং। খানৰ ফিল্মত প্লেবেক ছিংগিঙৰ সুবিধাও লাভ কৰিছিল প্ৰেম ৰতন ধনপায়ৰ দৰে গীততো কণ্ঠ দান কৰিছিল এইগৰাকী বিনীত সিঙে। আৰু এই মুহূৰ্তত আমি ফটোগ্ৰাফ দেখুৱাইছোঁ। এনেদৰেই বিনীত সিং এতিয়া হঠাৎ চৰ্চালৈ আহিছে, কিন্তু কিয় চৰ্চালৈ আহিছে সেই কথা ইতিমধ্যে আমি জনাইছিলোঁ। তেওঁ এটা সময়ত ছুপাৰষ্টাৰ আছিল, তেওঁৰ কাষত লাখ লাখ অনুৰাগী আছিল। হঠাৎ কিন্তু সেই সকলোবোৰ নোহোৱা হ'ল, কিয়নো এটা সময়ত তেওঁ নিজেই মন্তব্য কৰিছে যে আচলতে অহংকাৰ বৃদ্ধি পাইছিল বুলি তেওঁ নোকোৱাকৈ তেওঁ কৈছে যে যিসমূহ অফাৰ আহিছিল, যিসমূহ অফাৰ মই লাভ কৰিছিলোঁ সেইসমূহ মই কেনচেল কৰিবলৈ লৈছিলোঁ, কিয়নো মোৰ হাতত তেতিয়া অৰ্থ আৰু নাম এই দুয়োটাই আছিল। আৰু অক্ষয় কুমাৰ আৰু চলমান খানৰ ফিল্মতো প্লেবেক ছিংগিঙৰ সুবিধা লাভ কৰিছিল বিনীত সিঙে। আৰু এনেদৰে এতিয়া নেহা কক্কৰৰ যি ৰিয়েলিটি শ্ব', তেওঁ জাজ হিচাপে আছিল। সেই ৰিয়েলিটি শ্ব'ত গান গাবলৈ যাওঁতেই এনেদৰে তেওঁ বিনীত সিঙক দেখি আচৰিত হৈ পৰে আৰু বিনীত সিঙক দেখি আচৰিত হৈ তেওঁ মন্তব্য কৰে।